ৰিচেণ্টলি ডিম্পু বৰুৱা যোন আমাৰ ডিম্পু দা হয় তেওঁ বহুত ইম্পৰ্টেণ্ট ভিডিঅ' এটা আপলোড কৰিছিলে নিজৰ ইউটিউব চেনেলত যিটো APSC আৰু UPSC এক্সামৰ ওপৰত হয় চ' বহুত ইম্পৰ্টেণ্ট পইণ্টছ কেইটামান কৈছিলে মই ফৰ্চ ৰিকমেণ্ড কৰিম তোমালোকে যদি ধৰা এজন এক্সপেৰিং তোমালোকে কেণ্ডিডেট হয় যদি তোমালোকে ভাবি আছা দিম বুলি UPSC বা APSC বা বেলেগ কিবা কম্পিটিটিভ এক্সামবিলাক চ' তোমালোকে গৈ পেলাই ফৰ্চ সেই ভিডিঅ'টো চেক আউট কৰা আৰু যদি পিছতো চেক আউট কৰিবলৈ পাৰা বা প্ৰথমত ধৰা সেইটো চাই পেলাই এইটো লৈ আহিবলৈ পাৰা চ' এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে তেওঁ মানে শ্বৰ্টত ভিডিঅ'বিলাক বনাই পেলাই থৈ দিছিলে ভিডিঅ'টো বনাই পেলাই থৈ দিছিলে চ' মই অকণমান মানে ডিটেইলত কথা পাতিম বস্তুবিলাক যে কেনেকৈ কি ক'ত হয় তেওঁলোকৰ চিমিলাৰে কথা পাতিম কিন্তু ধৰা অকণ ডিটেইলত বেছিকৈ কথা পাতিম যাতে তোমালোকে ব্ৰেকডাউন কৰি পেলাই দেখাম যে তোমালোকে ভালকৈ বুজি পোৱা ঠিক আছে চ' বেছি একো দেৰি নকৰাকৈ লেটছ গেট ইনটু দি ভিডিঅ' বাই দ্য ৱে এই টপিকটোৰ ওপৰত ভিডিঅ' অকল ডিম্পু বৰুৱাই বনোৱা নাই ডিম্পু দাই বনোৱা নাই মই ৰিচেণ্টলি চাইছোঁ যোৱাকালি মই চাইছোঁ যে সন্দীপ মহেশ্বৰী ছাৰেও মানে ভিডিঅ' এটা বনাইছিলে এই টপিকটোৰ ওপৰতে চ' ইমান কিয় ভিডিঅ' বনাই আছে ইমান ডাঙৰ ইনফ্লুৱেঞ্চাৰ্ছবিলাকে ইমান ডাঙৰ স্পীকাৰবিলাকে ইমান ভিডিঅ' কিয় বনাই আছে এই টপিকটোৰ ওপৰত কাৰণ কি এই টপিকটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ গৈছে এতিয়া ঠিক আছে এখন দেশত এতিয়া ইণ্ডিয়াত এনেকুৱা হৈছে যে এটা চাইডে এণ্টাৰপ্ৰিনাৰশ্বিপ বহুত বেছি উঠি আছে এণ্টাৰপ্ৰিনাৰশ্বিপ হওক ষ্টাৰ্টআপছ হওক বহুত বেছিকৈ ৰেপিডলি গ্ৰ' কৰি আছে কিন্তু অন দ্য আদাৰ হেণ্ড এই UPSC APSC হওক বা বেলেগ কিবা কম্পিটিটিভ এক্সামছ হওক সেইবিলাকো বহুত ৰেপিডলি বাঢ়ি আছে চ' কমপ্লিট ভিডিঅ'টো 4টা পাৰ্টত ডিভাইড কৰিম আমি চ' 4টা পাৰ্টত তোমালোকে ভালকৈ বুজি পাই যাবা যে মাৰ্কেটত চলি কি আছে এই এক্সামকেইটা আৰে কি বস্তু চলি আছে কি প্ৰব্লেম চলি আছে কি চলিউশ্যন হয় চব বস্তুৰ ওপৰত আমি ডিটেইলত কথা পাতিম চ' প্ৰথম ষ্টাৰ্ট কৰিছোঁ আমি ইন্ট্ৰডাকশ্যন দি চ' বহুত মানুহে এনেকুৱা হয় যোনে UPSC বা APSC ফুল ফৰ্মটোৱে ভালকৈ নাজানে ঠিক আছে চ' APSC ফুল ফৰ্ম হৈছে তোমাৰ আছাম পাব্লিক চাৰ্ভিচ কমিশ্যন আৰু UPSC ফুল ফৰ্ম হৈছে তোমাৰ ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যন ঠিক আছে চ' এই দুটা ফুল ফৰ্ম হয় আৰু এই দুটা হয় কম্পিটিটিভ এক্সামছ য'ত তোমালোকৰ ধৰা DC হওক IPS হওক বা তোমাৰ IAS হওক যিবিলাক মানে হায়াৰ ৰেংকৰ মানে চাৰ্ভিচেছবিলাক আছে চিভিল চাৰ্ভিচেছবিলাক সেইবিলাকৰ কাৰণে মানে অফিচাৰ চুজ কৰা হয় ইয়াত পষ্টকেইটা যেনেকৈ মই কৈছোঁ যে IAS হওক IPS হওক সেইবিলাক বহুত ডাঙৰ ডাঙৰ লেভেলৰ পষ্ট হয় য'ত তোমালোকৰ মানে হাতত বহুত বেছি পাৱাৰ থাকে ৰাইট চ' যেনে তেনে মানুহক মানে তাত পাবগৈ নিদিয়ে অভিয়াছলি ৰাইট চ' এক্সামকেইটা বহুত বেছি টাফ হয় বহুত বেছি ডিফিকাল্ট হয় বহুত মানে কেণ্ডিডেটে এপ্লাই কৰে আৰু লাষ্ট ইয়াৰ ডাটা মতে যদি UPSC অকল কথা মই কওঁ 13 লাখ কেণ্ডিডেটে এপ্লাই কৰিছিল UPSC এক্সামত সেই লেভেলটোত পাবগৈ ৰাইট আৰু মই যদি APSC কথা কওঁ APSCটো তোমাৰ 70,000 প্ৰায় 80,000 কেণ্ডিডেটে মানে এপ্লাই কৰিছিলে কিন্তু যোনটো তাত পাবগৈ সেই ৰেচিঅ'টো বহুত বেছি কম হয় তোমাৰ 0.2%তছেও মানে কম পাৰ্চেণ্টেজ থাকে তাত ঠিক আছে মানে ধৰা লাখ মানুহে এপ্লাই কৰিব কিন্তু 0.2%হে সেই লেভেলটো পাবগৈ ঠিক আছে চ' 3টা ষ্টেজ থাকে তোমাৰ ক'বলৈ গ'লে প্ৰথমটো হয় প্ৰিলিমিনেৰী ষ্টেজ যোনটো কয় সেইটোত তোমাৰ ধৰা 13 লাখ মানুহ হওক বা যিমান মানুহ নহওক কিয় চবেই এপ্লাই কৰিব তাত সেইটো পাছ হৈ যোৱাৰ পিছত মেইন ষ্টেজ এটা আহে তাত ঠিক আছে মেইন এক্সাম এটা আহে তাত আৰু মেইনটো যদি পাছ কৰি যাব তাৰ পৰা বহুত বেছি কম ষ্টুডেণ্ট প্ৰায় মানে ধৰা 1000 হওক বা 100 200 মই বিশেষকৈ নাম্বাৰটো নাজানো কেনেকুৱা টাইপৰ হয় সেই ষ্টুডেণ্টখিনি গৈ পেলাই তোমাৰ যোনটো ইণ্টাৰভিউ হয় তাত পাবগৈ আৰু সেই ইণ্টাৰভিউৰ পৰা গৈ পেলাই বহুত কম ৰেচিঅ'ত এনেকুৱা মানে অফিচাৰ্ছ কিছুমান ওলাব যোনবিলাক চিলেক্ট হ'বগৈ ৰাইট চ' ক'বলৈ গ'লে মানে ধৰা লাখ মানুহে এপ্লাই কৰে আৰু UPSC কথা ক'বলৈ যদি যাওঁ 6টা এটেম্প থাকে আৰু APSC কথা যদি মই যিমানখিনি মানে গম পাওঁ তাত মানে এটেম্পটৰ মানে একো লিমিট নাথাকে কিন্তু এজ লিমিট এটা থাকে অভিয়াছলি ৰাইট দুইটা এক্সামতে এজ লিমিট এটা আছে যে পাৰ্টিকুলাৰ এজ এটালৈকেহে তোমালোকে সেই এক্সামটো দিবলৈ পাৰিবা চ' APSCত মোৰ মতে লিমিট নাই একো মানে যিমান এটেম্প দিয়া তোমালোকে দিবলৈ পাৰা প্ৰতি বছৰে আৰু UPSC তোমাৰ খালি 6টা এটেম্পহে থাকে ইন শ্বৰ্ট ক'বলৈ গ'লে লাখ মানুহে এপ্লাই কৰে বহুত টাফ এক্সামিনেশ্যন হয় চিলেকশ্যনটো বহুত বেছি টান হয় টাফ হয় কিন্তু তাৰ পৰা যিবিলাক লাখ মানুহে এপ্লাই কৰে চবেইতো নাপায় ক'বলৈ গ'লে কেইটামানে অফিচাৰ্ছ খালি তাৰ পৰা ওলাই পেলাই সেই লেভেলটোত মানে যায় চ' মুভিং টু দি নেক্সট পাৰ্ট ডেট ইজ এক্সপেক্টেশ্যন ভাৰ্চেছ ৰিয়েলিটি চ' এতিয়া ডিম্পু বৰুৱা হওক বা সন্দীপ মহেশ্বৰী হওক তেওঁলোকে ভিডিঅ'ছবিলাক কিয় বনাইছে জানানে এই টপিকটোৰ ওপৰত কাৰণ কি বস্তুবিলাক বহুত মানে গ্ল'ৰিফাই কৰা হৈছে চ' এক্সামিনেশ্যন কেইটা ইম্পৰ্টেণ্ট হয় কিন্তু যিটো ধৰণে গ্ল'ৰিফাই কৰা হৈছে বস্তুবিলাক সেইটো ভুল ধৰণে গ্ল'ৰিফাই কৰা হৈছে কাৰণ কি সেই গ্ল'ৰিফিকেশ্যনটো দেখি পেলাই সেই মানে জিলিক জমাবিলাক দেখি পেলাই বহুত মানুহ মানে ধৰা ভুলকৈ মটিভেট হৈ পেলাই সেই লাইনটোত যায় আৰু নিজৰ টাইম ৱেষ্ট হয় পইচা ৱেষ্ট হয় এনাৰ্জি ৱেষ্ট হয় চব বস্তু ৱেষ্ট হয় ঠিক আছে চ' বস্তুটো কি হৈছে মানে ধৰা বহুত এনেকুৱা ফিল্মছ আহি আছে কিন্তু তোমালোকে দেখা পাইছা চাগে 12 ফেইল বুলি এখন ৰিচেণ্টলি ফিল্ম লঞ্চ হৈছে ভাল ফিল্ম হয় এণ্টাৰটেইনমেণ্ট পাৰ্পছৰ কাৰণে ভাল হয় কিন্তু সেইখন দেখি পেলাই যদি তোমালোক মটিভেট হৈ পেলাই যে ভাবা যে সেইটো ভাবি পেলাই যদি তোমালোকে সেই এক্সামিনেশ্যনটো দিবলৈ যোৱা তেতিয়াহ'লে ফেইল হোৱাৰ চান্সেছ মানে 100% হয় তাত ঠিক আছে চ' বহুত কম কেণ্ডিডেট এনেকুৱা থাকে যাৰ মানে ভিতৰৰ পৰা সেই বস্তুটো থাকে যোনে ক্লিয়াৰ কৰিব বিচাৰে আৰু দেশৰ কাৰণে বা নিজৰ জেগাখিনিৰ কাৰণে মানে কিবা এটা ৱেলফেয়াৰৰ কাম কৰিবলৈ বিচাৰে ঠিক আছে চ' সেই চিভিল চাৰ্ভিচ বা ধৰা বেলেগ কিবা মানে নিজৰ ভিতৰৰ স্বাৰ্থ কিছুমান থাকে চ' সেইবিলাকৰ কাৰণে এক্সামিনেশ্যনটো ক্লিয়াৰ কৰিবলৈ যায় কিন্তু বেছিভাগ মানুহ তোমালোকে যোনে ধৰা ক্লিয়াৰ কৰে বস্তুবিলাক বহুত কম ৰেচিঅ' মানুহে ক্লিয়াৰ কৰে ৰাইট চ' সেই ক্লিয়াৰ কৰা মানুহবিলাকে
সেই বস্তুটো কৰিবলৈ বিচাৰে মানে ৱেলফেয়াৰৰ কামটো কৰিবলৈ বিচাৰে বা চাৰ্ভিচেছবিলাক চিভিল চাৰ্ভিচেছবিলাক যিটো ছ'চাইটিৰ কাৰণে ভাল হয় নিজৰ দেশৰ কাৰণে ভাল হয় নিজৰ জেগাটোৰ কাৰণে ভাল হয় সেইবিলাক যোনে ক্লিয়াৰ কৰিবলৈ বিচাৰে সেইবিলাক বস্তু যোনে কৰিবলৈ বিচাৰে সেইবিলাক মানুহে আল্টিমেটলি গৈ পেলাই চিলেক্ট হৈ গৈ ইয়াত কাৰণ কি যোনবিলাক মানুহে চিলেক্ট কৰে ইণ্টাৰভিউৱাৰ্ছবিলাকে হওক বা যিবিলাকে নহওক কিয় যোনে চিলেক্ট কৰে চিলেক্টাৰ্ছবিলাকে তেওঁলোকেও সেইটো বস্তুৱে চায় কাৰণ কি তেওঁ এটা সময়ত মানে সেই বস্তুবিলাক পাৰ কৰি পেলাই গৈছিলে আৰু তেওঁ জানে যে কি বস্তু সন্মুখৰ মানুহজনত থাকিবলৈ লাগে যিটো কাৰণে সেই পজিশ্যনটো দিয়া যাব ইয়াত আৰু এটা কুৱেশ্যন আহিবলৈ পাৰে যে UPSC আৰু APSC এনেকুৱা এটা বস্তু নে যিটো থ্ৰু দি আমি গৈ পেলাই নিজৰ জেগাটো বা নিজৰ ছ'চাইটিটো বা নিজৰ দেশৰ কাৰণে কিবা ভাল কাম কৰিবলৈ পাৰোঁ ৱেলফেয়াৰৰ কাম এটা কৰিবলৈ পাৰোঁ সেই UPSC আৰু APSC এটা ৰাস্তা নে অফক'ৰ্ছ নট ঠিক আছে কাৰণ কি ধৰা তোমালোকে ইণ্ডিয়াত এনেকুৱা বিজনেছমেন কিছুমান আছে মই ৰতন টাটাৰ কথা ক'বলৈ বিচাৰোঁ ইয়াত ৰতন টাটা এনেকুৱা এজন মানুহ হয় যোনে ধৰা নিজৰ আৰ্নিংছৰ 100%ৰ পৰা ক'বলৈ গ'লে 70 to 80% দানত দি দিয়ে ঠিক আছে চ' তেওঁ এজন মানে ধৰা কি কোনটো লেভেলত কাম কৰি আছে ৱেলফেয়াৰৰ কাৰণে দেশৰ ৱেলফেয়াৰৰ কাৰণে নিজৰ জেগাখিনি ৱেলফেয়াৰৰ কাৰণে তেওঁ কি লেভেলৰ কাম কৰি আছে মানুহখিনিৰ কাৰণে কি লেভেলৰ কাম কৰি আছে নে তুমি এজন UPSC বা APSC IAS অফিচাৰক চাবা IPS অফিচাৰক চাবা নে তেওঁ বেছি মানে ধৰা প্ৰভাৱ দি আছে ঠিক আছে আল্টিমেটলি দুইজনে ভাল কাম কৰি আছে ৱেলফেয়াৰৰ কামেই কৰি আছে কিন্তু কোনটো লেভেলৰ পৰা কৰি আছে কোনটো বেছিকৈ মানে কামত দিছে কোনটো বেছিকৈ মানে ধৰা পজিটিভ প্ৰভাৱ আছে সেইটো তোমালোকে চাবলৈ লাগিব অকল UPSC APSC এটা সাধাৰণ নহয় যে যিটো থ্ৰুদি গৈ পেলাই তোমালোকে ৱেলফেয়াৰৰ কাম কৰিব পাৰা আৰু বহুত ধৰা এনেকুৱা ৱেজ আছে যিটো থ্ৰুদি তোমালোকে কৰিব পাৰা তোমালোকে সৰু লেভেলৰ পৰা আৰম্ভ কৰিব লাগিব তোমালোকে যদি আজি চাকৰি এটাও কৰি আছা 10,000 টকাৰ যদি চাকৰি এটাও কৰি আছা সেইটোতো তোমালোকে কাম কৰিব পাৰিবা ঠিক আছে এতিয়া কালি চানি মহেশৰ যোনটো মই ভিডিঅ' চাইছিলোঁ তাত ল'ৰা এজনক সোধা হৈছিলে যে তুমি ধৰা তোমাৰ মটিভটো কি তোমালোকে তুমি UPSC কাৰণে প্ৰিপেৰেশ্যন কৰি আছা তোমাৰ মটিভটো কি ই ডাইৰেক্টলি কৈছে যে মই ভিখাৰীবিলাক মেট্ৰ' ষ্টেচনত অহা যোৱা কৰোঁ মই ভিখাৰীবিলাকক দেখোঁ মই তেওঁলোকৰ কাৰণে কিবা কৰিবলৈ বিচাৰিছোঁ ঠিক আছে কিন্তু চানি মহেশৰ কথা তোমালোকে জানাই অলৰেডি যে তেওঁ মানে ধৰা কথা ধৰি লয় কেনেকৈ ৰাইট চ' বস্তুটো হৈছে যে সি ভিখাৰীবিলাকৰ কাৰণে কৰিবলৈ বিচৰা নাই সেই ল'ৰাজনে পাৱাৰৰ কাৰণে ফেমৰ কাৰণে এই ধৰা যিবিলাক মানে পাৰ্কছ পাই UPSC মানে ধৰা ক্লিয়াৰ কৰি পেলাই অফিচাৰ হৈ যোৱাৰ পিছত সেই পাৰ্কছবিলাকৰ কাৰণে পঢ়ি আছে ঠিক আছে সেই মটিভেশ্যনটোৰ কাৰণে পঢ়ি আছে আজিকালি তোমালোকে ইনষ্টাগ্ৰাম খুলি ল'বা ইনষ্টাগ্ৰামৰ ৰিল স্ক্ৰল কৰিবা তোমালোকে ধৰা ইউটিউব শ্বৰ্ট খুলি ল'বা সেই ফিল্মবিলাক যোনবিলাক আহিছে সেই ফিল্মবিলাক যোনটো মানে ধৰা OTT প্লেটফৰ্মছত আহিছে বা ধৰা চিনেমা হলৰ ৰিলিজ হৈছে সেই UPSC কথা ৰিলেটেডে হয় বেছিভাগ ৰাইট চ' সেইবিলাক যোনবিলাকো মানে কাট দি পেলাই যোনবিলাক মানে গান লগাই পেলাই ৰিলবিলাক দিয়ে সেইবিলাক দেখি পেলাই মানুহ মটিভেট হৈ আছে সেইবিলাক মটিভেশ্যনতে গৈ পেলাই মানে পৰীক্ষা দিবলৈ যায় পৰীক্ষা দি পেলাই মানে ধৰা একো এটা নাপায়গৈ কাৰণ কি বেক মটিভেশ্যন যোনটো হয় সেইটো হয় যে বেলেগ মানে যিবিলাক পাৰ্কছ পাম সেইটো মটিভেশ্যন থাকে যে কিবা এটা কৰিবলৈ লাগিব মানে ধৰা ভিতৰৰ পৰা নাহে বস্তুটো যে এইটো মই কিয় কৰিবলৈ লাগে হোৱাইটো তেওঁলোকৰ ক্লিয়াৰ নহয় ৰাইট চ' সেইটো কাৰণে ধৰা লাখ মানুহে এপ্লাই কৰে কিন্তু তাৰ পৰা মানে ধৰা বহুত কম ৰেচিঅ'তহে ক'বলৈ 0.2% মানুহে গৈ পেলাই মানে তাত পাছ কৰেগৈ চিলেক্ট হয়গৈ চ' তুমি যদি এজন ধৰা এক্সপায়াৰিং কেণ্ডিডেট হয় যোনে ধৰা UPSC কাৰণে হওক বা APSC কাৰণে হওক বেলেগ যিবিলাক কম্পিটিটিভ এক্সাম হয় সেইবিলাকৰ কাৰণে যদি প্ৰিপেৰেশ্যন কৰি আছা চ' মই তোমালোকক এটাই কথা ক'ম যে ধৰা যদি তোমালোকে সেই পাৰ্কছবিলাক চাই পেলাই যদি এক্সামটো দিবলৈ গৈ আছা তোমালোকৰ যদি মটিভেশ্যনটোৱে হৈছে যে ষ্টেটাছ ছ'চাইটিত মই এটা ষ্টেটাছ পাম মোৰ মা দেউতাই মোক এনেকৈ তেনেকৈ ক'ব বেলেগৰ আগত বহুত প্ৰাউড ফিল কৰিব সেইটো যদি তোমালোকৰ মটিভেশ্যন হয় তেতিয়াহ'লে চিধা কথা কৈ আছোঁ মোক ঠেকেচা খাই পেলাই পৰিবা ঠিক আছে 100% গেৰেণ্টি ফেইল হ'বাই ঠিক আছে আনটিল এণ্ড আনলেছ তোমাৰ মটিভ মানে ধৰা ভিতৰৰ পৰা অহা নাই যে কৰিম তুমি চব বস্তু জানিবলৈ লাগিব চিধা কথা ঠিক আছে কাৰণ কি IAS অফিচাৰ এজনী তাত বহি আছে সেই লেভেলটোত তেওঁ কি লেভেলত মাথা চলাবলৈ লাগিব কি লেভেলত কাম কৰিবলৈ লাগিব সেইটো তুমি জানিবলৈ লাগিব ঠিক আছে এনেকুৱা বহুত IAS অফিচাৰ আছে IPS অফিচাৰ আছে তেওঁলোকৰ ইণ্টাৰভিউ তোমালোকে যদি চোৱা তেওঁলোকৰ পডকাষ্টবিলাক যদি তেওঁলোকে চোৱা তেওঁলোকে ক্লিয়াৰ কৰি পেলাই সেই লেভেলটোত বহি আছে যোনটো লেভেলত তোমালোকে পাম বুলি ভাবিছাগৈ সেই লেভেলটোত তেওঁলোক অলৰেডি আছে কিন্তু তেওঁলোকৰ মনৰ পৰা শান্তি নাই ঠিক আছে মাথাৰ শান্তি নাই একো মানে ধৰা কোনো ফালৰ পৰাই শান্তি নাই তেওঁলোকে সেই লেভেলটোতো পাই গ'ল যিবিলাক পাৰ্কছ পাবলৈ সেইবিলাকো পাই আছে ভাল চেলাৰী পাই আছে ছ'চাইটিত এটা ষ্টেটাছটো আছে ক'বলৈ গ'লে কিন্তু সেই শান্তিটো যিটো লাগে তেওঁক সেই শান্তিটো নাই ঠিক আছে সেই লেভেলটোৰ কাৰণে ধৰা বহুত মানুহে পাই পেলাইও ৰিজাইন দি দিয়ে তাত মুভিং অন টু দি নেক্সট পাৰ্ট ডেট ইজ বিগ বিজনেছেছ চ' গোটেই দুনিয়াখনত যদি আমি চাবলৈ যাওঁ 2-3টাহে এনেকুৱা পাৰ্টিকুলাৰ ফিল্ডছ আছে য'ত মানে ধৰা চবতছে বেছি পইচা আছে ঠিক আছে বৰ্তমান সেইকেইটা এভাৰগ্ৰীণ বস্তু হয় যোনকেইটা মানে ধৰা আগতো চলি আছিলে এতিয়াও চলি আছে আৰু আগলৈও চলি থাকিব তাৰ ভিতৰত এটা হৈছে এডুকেশ্যন ফিল্ডটো ঠিক আছে এডুকেশ্যন ফিল্ড এনেকুৱা এটা ফিল্ড হয় য'ত কেতিয়াও মানে ধৰা ৰিচেশ্যন নাহে কোনো টাইপতে মানে বন্ধ নহ'বলৈ নোৱাৰে সেইবিলাক ঠিক আছে অফলাইন যদি কেতিয়াবা বন্ধ হৈ যায় অনলাইন হ'ব অনলাইন যদি কেতিয়াবা বন্ধ হৈ যায় বেলেগ কিবা মানে উপস্থিত বুদ্ধি আহিব ঠিক আছে কিন্তু ধৰা এডুকেশ্যন কেতিয়াও বন্ধ নহয় এই বস্তুটো আগৰ পৰা চলি আহিছিল আমাৰ দেউতা মাৰ সময়ৰ পৰাই চলি আহিছিল কাকা দেউতাৰ সময়ৰ পৰাই চলি আহিছিল এতিয়াও চলি আছে আগলৈ মানে চলি গৈ থাকিব ঠিক আছে চ' বস্তুটো হৈছে যে তোমালোকে বিশ্বাস কৰিবলৈ নোৱাৰা যে এই UPSC বা APSC এক্সামৰ আৰে কিমান ডাঙৰ কোটি বিজনেছ মানে উঠি গৈছে
ঠিক আছে এটা যদি তোমালোকে সৰু ইনষ্টিটিউট এটাও চোৱা নিজৰ লোকেল এৰিয়াত যোনে তোমালোকৰ UPSC চিভিল ছাৰ্ভিচৰ কাৰণে ধৰা এক্সামছবিলাকৰ কাৰণে পঢ়াই আছে সেই প্ৰিপেৰেশ্যন কৰাই আছে সেই তেওঁলোকেও কিমান লাখ লাখ কোটি কোটি টকা ঘটি আছে প্ৰতি মাহে ইউ কাণ্ট ইভেন ইমেজিন মানে ইমান বেছি মানে পটেঞ্চিয়েল আছে এই এডুকেশ্যন ফিল্ডটোত ঠিক আছে তোমালোকে দৈনিক ধৰা লাখ লাখ মানুহ এপ্লাই কৰি আছে তেওঁলোকে তোমাক ক'ব যে চিধা কথা লাখ লাখ মানুহ এপ্লাই কৰি আছে চিটটো 1000টাহে আছে কিন্তু সেই 1000টা চিটৰ পৰা তোক এটাহে চিট লাগে এটা তোমাক এটাহে চিট লাগে তে তোমাক এটা চিট মই দিয়াই দিম চিধা কথা মানে তেওঁলোকৰ কথাবিলাক তেনেকুৱা নিচিনা হয় ঠিক আছে চ' বহুত মানে ধৰা কোটি কোটি বিজনেছেছ আছে যোনবিলাক সেই UPSC এক্সামৰ ওপৰত APSC এক্সামৰ ওপৰতে মানে তেনেকৈ চলি আছে ঠিক আছে তেওঁলোকে প্ৰিপেৰেশ্যনটো কৰাই দিব ঠিক আছে প্ৰিপেৰেশ্যন তেওঁলোকে কৰাই দিব অভিয়াছলি মই এতিয়া চবকে টাৰ্গেট কৰা নাই কাৰণ কি ধৰা বহুত ভাল ইনষ্টিটিউশ্যনো আছে যাৰ ৰিজাল্টছ আছে নিজৰ ওচৰত ঠিক আছে তেওঁলোকক পঢ়োৱা মানে যিটো ষ্টাইল হয় প্ৰিপেৰেশ্যন কৰোৱা যিটো মানে টেকনিক হয় ষ্ট্ৰেটেজিজ হয় তেওঁলোকৰ চ' সেইবিলাক মানে বহুত বেলেগ লেভেলৰ মানে ইউনিক ষ্ট্ৰেটেজিজ হয় যোনবিলাক কাম দিয়ে এক্সামত পাছ হ'বলৈ বা ধৰা মানে চিলেক্ট হ'বলৈ বহুত মানে বেছি চান্সেছ থাকে তেওঁলোকৰ পাছ হৈ যোৱা আৰু তেওঁলোকৰ ওচৰত ৰিজাল্টছো থাকে যোনবিলাকে ধৰা কৰি লয় ঠিক আছে চ' সেইবিলাক সেইবিলাকক এৰি পেলাই মানে মই তাকে কৈছোঁ মানে সেইবিলাকৰ পাৰ্চেণ্টেজ বহুত বেছি কম হয় 100খনৰ ভিতৰত মানে ধৰা 1-2খনে ওলাব যোনবিলাক মানে ধৰা এনেকুৱা এক্সট্ৰা অৰ্ডিনেৰী কাম মানে কৰি আছে বাকীবিলাক মানে ক'বলৈ গ'লে তোমাৰ এনেই মানে ধৰা পইচা ঘটিবলৈ তেওঁলোকে বহি আছে চ' তোমাৰ যদি লোকেল এৰিয়াতে চাবা তেনেকুৱা বহুত ইনষ্টিটিউশ্যন ওলাই যাব যোনবিলাকে ধৰা UPSC বা APSC এই কম্পিটিটিভ এক্সামছবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰাই আছে ঠিক আছে চ' সেইবিলাক এক্সামিনেশ্যন সেইবিলাকৰ ইনষ্টিটিউশ্যনৰ বিষয়ে যদি তোমালোকে অকণমান গম পোৱা তেতিয়াহ'লে এজন ল'ৰা ছোৱালী বা তেওঁলোকে লাখ লাখ টকা চাৰ্জ কৰে মানে ধৰা 3 মাহৰ কাৰণে হওক 6 মাহৰ কাৰণে হওক এবছৰৰ কাৰণে হওক তেওঁলোকৰ এইবিলাক পেকেজেছ থাকে টাইম পিৰিয়ড থাকে সেইটো মতে তেওঁলোকে চাৰ্জ কৰে ৰাইট চ' তেনেকৈ যদি তেওঁলোকে বছৰটোত ধৰা 20টাও পাই যায় বা 50টা বা 100টাও যদি পাই যায় আৰু ধৰা 2 লাখকেও যদি তেওঁলোকে কামানি কৰে তেতিয়াহ'লে এটা ষ্টুডেণ্টৰ পৰা 6 মাহৰ কাৰণে তেতিয়াহ'লে তোমালোকে ভাবা যে তেওঁলোকৰ আৰ্নিঙৰ লেভেলটো কি হয় ঠিক আছে মই বহুত কমেই ধৰিছোঁ নাম্বাৰকেইটা ইয়াতছে বহুত বেছি ডাঙৰ লেভেলত মানে অপাৰেট হৈ আছে এইবিলাক ইনষ্টিটিউশ্যন আৰু ডিম্পুদাই বহুত ভাল পইণ্ট এটা কৈছিলে নিজৰ ভিডিঅ'ত যে এইবিলাক বস্তু যিবিলাক চলি আছে মাৰ্কেটত যে ইমান মানে গ্লৰিফাই কৰি পেলাই মানে বস্তুবিলাক বেছি থকা হৈছে মাৰ্কেটত যে UPSC মানে এটা ৱে হয় যোনটো থ্ৰুদি কিবা এটা কৰিবলৈ পাৰি লাইফত ছ'চাইটিৰ ষ্টেটাছ আহিব চ' এইবিলাক যিবিলাক মানে নানা ধৰণৰ বস্তু আছে সেইবিলাক কথা চৰকাৰেও জানে চিধা কথা গভৰ্ণমেণ্টৰ লগত ৰিলেটেড হয় গভৰ্ণমেণ্টে নাজানা একো বস্তু নাই দে নো ইচ এণ্ড এভৰিথিং উইচ ইজ গোয়িং অন ইন দি মাৰ্কেট ৰাইট চ' তেওঁলোকে চব বস্তু জানে কিন্তু তেওঁলোকে একশ্যন এইটো কাৰণে নলয় যে মই অলৰেডি ক'লোঁ যে এডুকেশ্যন এনেকুৱা এটা ফিল্ড হয় য'ত কেতিয়াও ৰিচেশ্যন নাহে পইচা বহুত আছে সেই ফিল্ডটোত ৰাইট কোটি টকা মানে ধৰা এখন সৰুতছে সৰু ইনষ্টিটিউশ্যনেও মানে ঘটি আছে অলৰেডি ৰাইট চ' সেই ইনষ্টিটিউশ্যন এখনে যদি ধৰা কোটি টকা ঘটি আছে সেই কোটিৰ পৰা মানে ধৰা লাখ টকা মানে টেক্সটো যাব চৰকাৰলৈ ৰাইট চ' লাখ টকা যদি টেক্স পাই আছে চৰকাৰে প্ৰতি বছৰে তেতিয়াহ'লে সেই বস্তুবিলাকৰ ওপৰত একশ্যন কিয় হোৱাৰ কাৰণে ল'ব তোমালোকে মোক কমেণ্টছত জনাবা চ' ইনষ্টিটিউশ্যনবিলাককো একো ক'বলৈ নোৱাৰি কাৰণ কি তেওঁলোকে বিজনেছ কৰিবলৈ তাত বহি আছে ৰাইট চ' তেওঁলোকৰ বিজনেছে যদি এই ভুল আইডিয়াটোৰ ওপৰত চলে যে চবেই তেওঁলোকৰ ইনষ্টিটিউশ্যনত যোন আহিছে চবেই সেই চিটটো পাবই পাব ঠিক আছে চবকে একেখিনি টাইপৰ কথা কোৱাই হয় তাৰপিছত তেওঁলোকে জইন কৰে ৰাইট চ' সেই যেতিয়ালৈকে বিজনেছ আহি থাকিব তেওঁলোকৰ ওচৰত তেতিয়ালৈকে তেওঁলোকে বিজনেছ কৰি থাকিব চ' বিজনেছটোক যদি আমি ছাইডত ৰাখোঁ যে সন্মুখৰ মানুহজন যোন গৈ আছে ল'ৰা এটা যদি গৈ আছে তালৈ যে মই UPSC এক্সামিনেশ্যন দিম বা APSC এক্সামিনেশ্যন দিম সেই মানুহজনে ধৰা জইন কৰা ল'লে ঠিক আছে প্ৰথমত আৰু ফিজটো মানে সৰু সুৰা ফিজ নহয় তাত ঠিক আছে এইবিলাক টাইপৰ মানে কোচিং কৰাবলৈ এইবিলাক কোচিং প্ৰগ্ৰামছৰ মানে ধৰা 3 মাহে হওক 6 মাহে হওক এবছৰে থাকক ভালেমানখিনি মানে ফিজ লাগে তাত ঠিক আছে চ' সেই ফিজটো দি দিলে আৰু সেই ফিজটো দিয়াৰ পিছতো যদি ধৰা ভালকৈ প্ৰিপেৰেশ্যন কৰিলে চব কৰিলে কাৰণ ধৰা মই যিহেতু ক'লোঁ যে এক্সামিনেশ্যনটো বহুত ডিফিকাল্ট হয় ৰাইট আৰু ফাৰ্ষ্ট এটেম্পতে মানে ধৰা বহুত কম মানুহ থাকে যাৰ মানে ধৰা তাত হৈ যায় ঠিক আছে ছেকেণ্ড এটেম্প থাকে থাৰ্ড এটেম্প থাকে বহুত মানে APSCটো ধৰা লিমিটেড নাই কিন্তু UPSCত ধৰা তোমাৰ 6টা মান এটেম্প থাকে চ' যোনটো মানুহৰ মানে ধৰা প্ৰথম এটেম্পত নহয় সেই ইগ'ত আহি যায় কিছুমানৰ ঠিক আছে কিছুমানৰ ইগ'ত আহি যায় যে মই ইমান ভালকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ মোৰ কিয় ক্লিয়াৰ নহ'ল সেই এক্সামিনেশ্যনটো ৰাইট চ' এক্সামিনেশ্যনটো যাৰ ক্লিয়াৰ নহয় ছেকেণ্ড এটেম্প থাৰ্ড এটেম্পো দিয়ে চ' আল্টিমেটলি তোমালোকে এটা চাবলৈ লাগিব যে লাভটো কাৰ হৈ আছে ঠিক আছে তুমি প্ৰতি এবছৰ যদি তাত দিছা সেই বছৰটো যদি তোমাৰ ক্লিয়াৰ নহ'ল নেক্সট বছৰ তুমি আকৌ সেই ইনষ্টিটিউশ্যনটোৰ ওচৰতে যাবা ঠিক আছে আৰু তাত পইচা দিবা ৰাইট যদি তাতো নিদিয়া তেতিয়াহ'লে বেলেগ ইনষ্টিটিউশ্যনত যাবা তাত বেছিকৈ পইচা দিবা ৰাইট চ' লাভ সেই কাৰ হৈ আছে তোমালোকে সেইটো বস্তু চাবলৈ লাগিব আৰু অকল মানে ধৰা ইনষ্টিটিউশ্যনৰ খৰচটোৱে নহয় XYZ বহুত বেছি মানে মেটেৰিয়েলছৰ ট্ৰেভেলিঙৰ বহুত বেছি মানে খৰচা থাকে সেইবিলাক চ' সেইবিলাকো মানে ভালকৈ চাবলৈ লাগিব নিজৰ ফেমিলি বেকগ্ৰাউণ্ডটো চাবলৈ লাগিব যে মই কেইটা এটেম্প দিবলৈ মোৰ সক্ষমতা আছে মোৰ ফেমিলিৰ মা দেউতাই কিমানখিনি মোক সহায় কৰিবলৈ পাৰে তাত ক'বলৈ গ'লে চ' সেইবিলাকো বহুত বেছি আছে চাবলৈ পাৰে এনেকুৱা কিছুমান ফেমিলি আছে য'ত UPSC APSC দিবলৈ গৈ পেলাই বৰবাদ হৈ গ'ল ৰাইট মানে ধৰা আমাৰ ইণ্ডিয়ান পেৰেণ্টছ কেনেকুৱা হয় যি ক'ত নহয় কিয় পঢ়া শুনাৰ কাৰণে লাগিলে মাটি চাটি বেচি পেলাই যি য'ত নহয় কিয় পঢ়ামে ৰাইট চ' সেইবিলাক মানে ধৰা মেণ্টেলিটি হয় আমাৰ ইণ্ডিয়াৰ মানুহবিলাকৰ চ' তাত মানে ধৰা এটা ডিছএডভান্টেজ আহি যায় চ' তোমালোকে নিজে চাবলৈ লাগিব আজিকালি ইনফৰ্মেশ্যন এজ হয় ইনফৰ্মেশ্যন এজত বহুত বেছি ইনফৰ্মেশ্যন এভেইলেবল আছে অকল তোমালোকে ধৰা ছাকচেছফুল যোন হৈছে
সিহঁতৰ কথা শুনিলে নহ'ব, ফেইলিয়াৰ হোৱাবিলাকৰ কথা শুনিবলৈ লাগিব যে মই এক্সামিনেশ্যনটো দিলোঁ আৰু কিহৰ কাৰণে মই ফেইল কৰিলোঁ, ৰাইট। চ' তোমালোকে সেইবিলাক মানুহকো চাবলৈ লাগিব। আজিকালি তোমালোকে চাবা যে যোনবিলাকে ধৰা ক্লিয়াৰ কৰিবলৈ পৰা নাই এটা লেভেললৈকে, সেই UPSC APSC এক্সামিনেশ্যন দিবলৈ গ'ল, এটা লেভেললৈকে মানে পাই পেলাই ধৰা ক্লিয়াৰ কৰিব নোৱাৰিলে সেই মানুহবিলাকে আজিকালি পঢ়াই আছে, ৰাইট। চ' সেই লেভেলটোৰো কাম হৈ আছে, তেওঁলোকেও ইনষ্টিটিউশ্যনে চলাই আছে, ৰাইট। মই কাৰো মানে নাম নলওঁ ইয়াত, তোমালোকে চাই নিজে বুজি পাই গৈছে, ৰাইট। চ' বহুত মানুহ এনেকুৱা আছে যোনে ধৰা ক্লিয়াৰ কৰা নাই, কিন্তু ধৰা ক্লিয়াৰ কেনেকৈ কৰিবলৈ লাগে সেইবিলাক মানুহে পঢ়াই আছে, ৰাইট। চ' বস্তুবিলাক তোমালোকে নিজে চাবলৈ লাগিব যে মাৰ্কেটত চলি কি আছে, কি ৰিয়েলিটি হয়, কি এক্সপেক্টেশ্যন হয়। চ' এইবিলাক বস্তু তোমালোকে চাবলৈ লাগিব নিজে নিজে। চ' কনক্লুজন কি হয় আৰু সলিউশ্যন কি হয় এইবিলাক বস্তু। চ' সলিউশ্যন চিধা কথা এইটোৱে যে ইনষ্টিটিউশ্যন চলি আছে, পৰীক্ষা হ'বই, বহুত বেছি ইম্পৰ্টেণ্ট পৰীক্ষা হয়, এইকেইটা কম্পিটিটিভ এক্সামছ হয়। কাৰণ কি এটা লেভেলৰ কাৰণে সেই যিকেইটা লেভেলত মানে ধৰা এক্সামিনেশ্যনটো পাৰ হৈ পেলাই যিটো লেভেলত মানুহ এজন পাবগৈ, সেই মানুহজনৰ চব ভালেমানখিনি পাৱাৰ থাকিব, এটা জেগাৰ পাৱাৰ থাকিব, এটা লোকেশ্যনৰ পাৱাৰ থাকিব, তাত তেওঁলোকে ভাল কাম কৰিবলৈ পাৰিব, ঠিক আছে। এতিয়া নাজানো কাৰ কি হিডেন মটিভ থাকে, ৰাইট। কিছুমানে ভালৰ কাৰণেও কৰিবলৈ পাৰে, কিছুমানে নিজৰ যিটো মানে ভিতৰুৱা স্বাৰ্থ কিছুমান থাকে, গ্ৰিডিনেছ থাকে, সেইবিলাকৰ কাৰণেও কাম কৰিবলৈ পাৰে, ৰাইট। চ' ডিপেণ্ড কৰে সেই মানুহজনৰ ওপৰত কেনেকুৱা কি ক'ত হয়। কাৰণ কি পৰীক্ষাত ধৰা পাছো হৈ গ'ল, কিন্তু সেই লেভেলটোত গৈ পেলাই যদি তেওঁ মাইণ্ডছেটটো চেঞ্জ হৈ যায় বা ধৰা বেলেগ লেভেলৰ কিবা মানে বেলেগ কিবা কথা সোমাই যায় তেওঁলোকৰ মাথাত, তেতিয়াহ'লে সেইটো কোনেও ক'বলৈ নোৱাৰে, ৰাইট। চ' আনপ্ৰেডিক্টেবল কথা হয়। চ' তোমালোকৰ যদি সামৰ্থ্য আছে, চিধা কথা এইটোৱে যে তোমালোকৰ যদি সামৰ্থ্য আছে, তোমালোকে যদি ভাবা ভিতৰৰ পৰা যে মই এক্সামিনেশ্যনটোৰ কাৰণে বনিছোঁ, মই মানে ধৰা ফাৰ্ষ্ট এটেম্প, ছেকেণ্ড এটেম্প, থাৰ্ড এটেম্পতে মানে ধৰা ক্লিয়াৰ কৰি ল'ম এক্সামিনেশ্যনটো, তেতিয়াহ'লে দেন ফৰ চিয়'ৰ গ' ফৰ ইট, ঠিক আছে। আৰু সেইটো মতে তোমালোকে প্ৰিপেৰেশ্যনো কৰিবলৈ লাগিব, ৰাইট। চ' ফৰ চিয়'ৰ গ' ফৰ ইট। যদি তোমালোকে ভাবিছা যে এটা ৰীল চাই পেলাই কাৰোবাৰ ভিডিঅ' চাই মুখামি ষ্টেপ এটা লোৱা, ঠিক আছে। যদি কিবা ৰীল এটা চাই পেলাই, চিনেমা এখন চাই পেলাই যদি তোমালোকে সেই ইমান ডিফিকাল্ট, ইমান কম্পিটিটিভ এক্সাম এটা যদি দিবলৈ যোৱা, তাৰ লগত তোমালোকে পইচা পাতিও খৰচ কৰিবা, নিজৰ টাইমো লগাবা, ৰাইট। চ' বস্তুবিলাক মানে ধৰা চব চেঞ্জ হৈ যাব তোমাৰ লাইফটো, ঠিক আছে। আধাখিনি লাইফৰ সময়, তোমাৰ এনাৰ্জি, তোমাৰ মাথা মানে ধৰা যিবিলাক মানে লেভেল আছে কেপাচিটি, সেই তাতে মানে খৰচ হৈ যাব সেইখিনি, ঠিক আছে। তাতছে ভাল তুমি যদি ধৰা বেলেগ কামত দিয়া বা বেলেগ যদি ফিল্ডত তোমালোকে পঢ়া শুনা কৰিব বিচাৰা, তাত লগোৱা ভালকৈ, আৰু তাত মানে ধৰা গ্ৰেটনেছটো এচিভ কৰিব পাৰিবা, সেই লেভেলটো তোমালোকে তাত পাবলৈ পাৰিবা। কাৰণ কি ধৰা যদি ৱেলফেয়াৰ কৰিবলৈ বিচাৰা, মই অলৰেডি ক'লোঁ যে অকল UPSC বা APSC দি পেলাই তোমালোকে ৱেলফেয়াৰ নকৰিলেও হ'ব, বেলেগ কিবা কৰি পেলাই তোমালোকে কৰিবলৈ পাৰা, ৰাইট। ভাল কাম তোমালোকে 10,000 টকা বা 5,000 টকা দিও কৰিবলৈ পাৰা, ভাল কাম তোমালোকে 5 লাখ টকা, 5 কোটি টকা, 100 কোটি টকা দিও কৰিবলৈ পাৰা, ৰাইট। চ' নিজৰ মানে মাইণ্ডছেটৰ কথা আছে, নিজৰ লেভেলৰ কথা আছে। চ' সামৰ্থ্য যদি আছে তেতিয়াহ'লে ফৰ চিয়'ৰ যোৱা। আৰু এইবিলাক ইনষ্টিটিউশ্যন য'ত চলি আছে, এইবিলাক বিজনেছেছ হয় তেওঁলোকৰ, তোমালোকে এৱেৰ হ'বলৈ লাগিব যে কি ৰিয়েলিটি হয় আৰু কি নহয়। চ' এইটোৱে আছিল এটা ভিডিঅ'। আই হোপ যে তোমালোকে ভালকৈ বুজিবলৈ আছেগৈ বস্তুবিলাক, যে তোমালোকৰ কাৰণে কি ভাল হয়, কি বেয়া হয়। মই নাজানো এই ভিডিঅ'টো কিমান মানুহে চাব, কিন্তু ধৰা মই নিজৰ যিখিনি পাৰ্চনেল পইণ্ট অফ ভিউ হয় সেইখিনি তোমালোকৰ ফ্ৰণ্টত ৰাখিলোঁ। আৰু ইয়াত মোৰ কাৰো লগত মানে একো হেৰি নাই যে মই যি চিনেমাৰ নাম লৈছোঁ, যি মানে ধৰা OTT প্লেটফৰ্মছৰ নাম কৈছোঁ। চ' ইয়াত মানে মোৰ একো হিডেন মটিভ নাই, কাৰণ কি সেইবিলাক বস্তু মই দেখি পাই আছোঁ। চ' এইবিলাক মোৰ পাৰ্চনেল এটা মানে অপিনিয়ন হয় যে মাৰ্কেটত কি চলি আছে, আৰু তাৰ ওপৰত মই এইটো বস্তু বনাম বুলি ভাবিও আছিলোঁ, ৰাইট। এই ভিডিঅ'টো মই বনাম বুলি ভাবি আছিলোঁ। তাৰ আগতে ধৰা ডিম্বুদায়ো দি দিলে, তাৰ আগতে সন্দীপ ছাৰো দি দিলে। চ' মোৰ কনফিডেঞ্চ এটা আহিলে যে তেওঁলোকে যদি কৈ আছে ইমান ডাঙৰ লেভেলত, চ' মই মোৰ লেভেলতো মানে কথা এটা ৰাখিবলৈ পাৰোঁ নিজৰ, ৰাইট। চ' তোমালোকে যদি কিবা শিকিবলৈ পালা, দেন ভাল কমেণ্ট এটা কৰিবা যে মই কথাখিনি যিখিনি কৈছোঁ সেইখিনি ভুল কৈছোঁ নে শুদ্ধ কৈছোঁ। তোমালোকৰ মতটো মোক জনাবা। চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, কাৰণ কি বহুত বেছি বেনিফিচিয়েল কণ্টেণ্ট আহি আছে, বাকী আছে, গোটেই বছৰটো আমাৰ আগত আছে। চ' গোটেই বছৰটো ধৰা বহুত বেছি মানে বেনিফিচিয়েল কণ্টেণ্ট তোমালোকৰ কাৰণে আহিব। চ' ছাবস্ক্ৰাইবটো দবাই দিবা, বেল আইকনটো দবাই দিবা, যাতে চবতছে প্ৰথমত তোমাৰ ওচৰত পাই গৈ। ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, লাইক এটা কৰিবা, এণ্ড আই উইল চি ইন দ্য নেক্সট ওৱান।